হেল্লো ফ্ৰেণ্ডছ, আজি অনুষ্ঠিত হোৱা এছাম পুলিচৰ লগতে এছাম ফৰেষ্টৰ ফৰেষ্ট গাৰ্ডকে ধৰি অন্যান্য যিখিনি পোষ্টৰ কাৰণে কমন ৰিটেন এক্সাম অনুষ্ঠিত হৈ গ'ল, তাত কিছুমান কুৱেশ্যন লাভ কৰিছোঁ আৰু সেই কুৱেশ্যনখিনি আপোনালোকৰ সৈতে আলোচনা কৰিম। আশা কৰিছোঁ সকলোৰে পৰীক্ষা ভালেই হৈছে। ইয়াৰে ভিতৰত কিমানটা কাৰেক্ট হৈছে বা আপোনালোকৰ যিখিনি কুৱেশ্যন মনত আছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এটা কুৱেশ্যন আহিছিলে, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন? চৈয়দা আনোৱাৰা তাইমুৰ কাৰেক্ট এনচাৰ হ'ব। নেক্সট অন্য এটা কুৱেশ্যন আছিলে, স্বাধীন ভাৰতৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি কোন আছিলে? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। মিজোৰামৰ ৰাজধানী কি হয়? আইজল। নেক্সট অন্য এটা কুৱেশ্যন আহিছিলে, আটাইতকৈ ডাঙৰ ইউটি ইউনিয়ন টেৰিটৰী বা কেন্দ্ৰীয়শাসিত অঞ্চল কোনখন হয়? লাডাখ হ'ব এনচাৰ। নেক্সট অন্য এটা কুৱেশ্যন আহিছিলে, লাভলিনা কি খেলৰ লগত জড়িত? বক্সিঙৰ লগত জড়িত। নেক্সট 1894ত কৃষক বিদ্ৰোহ ক'ত সংঘটিত হৈছিলে? পথৰুঘাটত। অন্য এটা কুৱেশ্যন আহিছিলে, 16ৰ 16% কিমান হ'ব? 16ৰ 16% অৰ্থাৎ 16×16/100। এতিয়া যদি আমি ফোৰেৰে ডিভাইড কৰোঁ তেতিয়াহ'লে এইটো 4×4 16 আৰু 4ৰে 100ক 25 হ'ব। এতিয়া 16×4 কৰিলে হ'ব 64, তলত 25 থাকিব, 25ৰে 64ক হৰণ কৰিলে 2.56 হ'ব এনচাৰ, 2.56। নেক্সট, লীলাবাৰী বিমানবন্দৰটো কোনখন জিলাৰ মুখ্য কাৰ্যালয়ৰ ওচৰত অৱস্থিত? লখিমপুৰ জিলাৰ। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ, চৌদি আৰৱৰ ৰাজধানী কি বা ক'ত আছে? এইটো ৰিয়াদ হ'ব কাৰেক্ট এনচাৰ। মেচুকা নামৰ ঠাইখন ক'ত আছে? অৰুণাচল প্ৰদেশত। লোকতাক হ্ৰদ ক'ত আছে? মণিপুৰ। নেক্সট, ভাৰতৰ উত্তৰ দিশত কোনখন কেন্দ্ৰীয় শাসিত অঞ্চল আছে? লাডাখ। নেক্সট কুৱেশ্যন নম্বৰ 13, 2021 চনৰ লোকপিয়ল অনুসৰি পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ কোনখন হয়? চাইনা হ'ব এনচাৰ। নেক্সট, 2022 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰী কোন আছিলে? জো বাইডেন। শংকৰদেৱৰ জন্ম ক'ত হৈছিলে? বৰদোৱাৰ আলিপুখুৰীত, নগাঁও জিলাৰ বৰদোৱাৰ আলিপুখুৰীত শংকৰদেৱৰ জন্ম হৈছিলে। নেক্সট কুৱেশ্যনটো, কোনটো নিষ্ক্ৰিয় গেছ নহয় সুধিছিলে? তো হিলিয়াম, নিয়ন, আৰ্গন, ক্ৰিপ্টন, জেনন, ৰেডন, এইকেইটা হৈছে ইনাৰ্ট গেছ বা সম্ভ্ৰান্ত গেছ, গতিকে ইয়াৰে যোনটো অপশ্যনত নাছিলে সেইটো হ'ব কাৰেক্ট এনচাৰ। তো বাকী কুৱেশ্যনখিনি আপোনালোকৰ যিখিনি মনত আছে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু কিমান কাৰেক্ট কৰিলে সেইটো কমেণ্ট কৰি জনাব। ধন্যবাদ।